হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু ইয়াছাম। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। চ' আজিৰ আমাৰ টপিকটো হৈছে নতুনকৈ ঘোষণা কৰা ৰাষ্ট্ৰীয় উদ্যান দিহিং পাটকাইৰ বিষয়ে। আৰু যিহেতু নতুনকৈ ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে, সেইবাবে এই টপিকটো বহুত বেছি ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ বাবে। আৰু এই ভিডিঅ'টোত মই দিহিং পাটকাইৰ বিষয়ে সম্পূৰ্ণ তথ্য আলোচনা কৰিম, সেইকাৰণে ভিডিঅ'টো শেষলৈ চাব। আৰু যদিহে আমাৰ চেনেলটো আপুনি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই, তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব, যাতে নেক্সট ভিডিঅ'ৰ আপডেটছবোৰ সময়মতে পাই থাকে। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তেন্তে ইয়াতে আপোনালোকে দেখা পাইছে যে দিহিং পাটকাই ইজ আসাম সেভেন্থ নেশ্যনেল পার্ক, অর্থাৎ ফাইনেলি দিহিং পাটকাইক আমাৰ সপ্তমখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে যোৱাকালি, অর্থাৎ 9 জুন 2021 চনত। আৰু ইয়াৰ পাঁচদিনমান আগতে, অর্থাৎ 5 জুন 2021 চনত বিশ্ব পৰিৱেশ দিৱসৰ দিনা ৰাইমনাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল, যিটো অসমৰ কোকৰাঝাৰ জিলাত আছে আৰু 422 কিলোমিটাৰ স্কোৱাৰ এৰিয়া কভাৰ কৰি আছে এই ৰাইমনা নেশ্যনেল পাৰ্কে। আৰু ইয়াতে এটা ইম্পৰ্টেণ্ট কথা যে অসম এতিয়া ভাৰতবৰ্ষৰ তৃতীয় স্থানত আছে য'ত আটাইতকৈ বেছি নেশ্যনেল পাৰ্ক আছে। প্ৰথম স্থানত আছে মধ্যপ্ৰদেশ, য'ত 12খন নেশ্যনেল পাৰ্ক আছে, আৰু দ্বিতীয় স্থানত আছে আন্দামান এণ্ড নিকোবৰ আইলেণ্ড, য'ত 9টা নেশ্যনেল পাৰ্ক আছে। ঠিক আছে, এই কথাখিনি বহুত বেছি ইম্পৰ্টেণ্ট হয়, সেইকাৰণে আপোনালোকে ভিডিঅ'টো পজ কৰি এইখিনি নোটন কৰি ল'ব পাৰে। নতুনকৈ ঘোষণা কৰা এই দুখন ৰাষ্ট্ৰীয় উদ্যানৰ উপৰিও অসমত থকা আন 5খন ৰাষ্ট্ৰীয় উদ্যান হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক, মানস নেশ্যনেল পাৰ্ক, নামেৰি নেশ্যনেল পাৰ্ক, ওৰাং নেশ্যনেল পাৰ্ক আৰু ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক। আৰু কাজিৰঙা আৰু মানস নেশ্যনেল পাৰ্ক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটছ হয়, আৰু য'ত টাইগাৰ ৰিজাৰ্ভছ হয়। নামেৰি আৰু ওৰাং নেশ্যনেল পাৰ্ক এই দুখনো টাইগাৰ ৰিজাৰ্ভছ হয়। তেন্তে আমি আহোঁ দিহিং পাটকাই নেশ্যনেল পাৰ্কলৈ। এই নেশ্যনেল পাৰ্কখনৰ নাম দিহিং পাটকাই কিয় হয়? কাৰণ এই নেশ্যনেল পাৰ্কখন দিহিং নদীৰ পাৰত আছে আৰু পাটকাই বুলি নাম দিয়া হৈছে কাৰণ ইয়াৰ ওচৰত আছে পাটকাই পাছ, যিটো পাৰ হৈ আহোমসকল আমাৰ অসমলৈ আহিছিলে। অৰ্থাৎ দিহিং নদী আৰু পাটকাই পাছৰ মাজত থকা বাবে ইয়াৰ নাম দিয়া হৈছে দিহিং পাটকাই। আৰু এই নেশ্যনেল পাৰ্কখন ক'ত আছে? অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্টত আছে এই দিহিং পাটকাই নেশ্যনেল পাৰ্ক। অ'কে, তেন্তে এই নেশ্যনেল পাৰ্কখন কিমান এৰিয়া কভাৰ কৰি আছে? ইট কভাৰ্ছ এন এৰিয়া অফ 234.26 কিলোমিটাৰ স্কোৱাৰ, অৰ্থাৎ এই নেশ্যনেল পাৰ্কখন 234.26 কিলোমিটাৰ স্কোৱাৰ এৰিয়া কভাৰ কৰিছে। কিন্তু তাত যিখিনি টোটেল ৰেইন ফৰেষ্ট এৰিয়া আছে সেইটো বহুত ডাঙৰ হয়, আৰু সেইটো হৈছে 575 স্কোৱাৰ কিলোমিটাৰ, অৰ্থাৎ 575 স্কোৱাৰ কিলোমিটাৰ, যিটো 3খন জিলাত বিয়পি আছে। আৰু সেই জিলা 3খন হ'ল শিৱসাগৰ, তিনিচুকীয়া আৰু ডিব্ৰুগড়। কিন্তু গোটেই ৰেইন ফৰেষ্ট এৰিয়াখিনি দিহিং পাটকাই নহয়। দিহিং পাটকাই নেশ্যনেল পাৰ্কখন 234.26 স্কোৱাৰ কিলোমিটাৰ এৰিয়াৰ হয়। আৰু এই কথাখিনিত আপোনালোকে কনফিউজ নহ'ব, কাৰণ টোটেল এৰিয়াটো বহুত বেছি আৰু দিহিং পাটকাইৰ এৰিয়া তাৰ আধাতকৈও কম। মনত ৰাখিবৰ বাবে আপোনালোকে নোট ডাউন কৰি ল'ব পাৰে। আৰু এই দিহিং পাটকাইক অফিচিয়েলি নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হয় 9 জুন তাৰিখে, যদিও 2020 চনৰ 13 ডিচেম্বৰ তাৰিখে দিহিং পাটকাইক নেশ্যনেল পাৰ্ক হিচাপে আপগ্ৰেড কৰা হয়। আৰু তাৰ আগতে দিহিং পাটকাই এটা ৱাইল্ড লাইফ চেংচুৱেৰী আছিল। আৰু 2004 চনৰ 13 জুন তাৰিখে দিহিং পাটকাইক ৱাইল্ড লাইফ চেংচুৱেৰী হিচাপে ঘোষণা কৰা হৈছিল। তেন্তে আমি কি পালোঁ যে 13 জুন 2004 চনত ৱাইল্ড লাইফ চেংচুৱেৰী হিচাপে ঘোষণা কৰা হয়, আৰু তাৰপিছত 13 ডিচেম্বৰ 2020ত নেশ্যনেল পাৰ্ক হিচাপে আপগ্ৰেড কৰা হয়, আৰু 2021 চনৰ 9 জুন তাৰিখে নেশ্যনেল পাৰ্ক হিচাপে অফিচিয়েলি ডিক্লেয়াৰ কৰা হয়। আৰু ডিক্লেয়াৰ কোনে কৰে? ফৰেষ্ট এণ্ড এক্সাইজ মিনিষ্টাৰ শ্ৰী পৰিমল শুক্লবৈদ্য। মনত ৰাখিব, আপোনালোকে নোট ডাউন কৰি যাব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কৰি আমি আকৌ টপিক লৈ আহোঁ। দিহিং পাটকাই ইজ অলছো ন'ন এজ এমেজন অফ দ্য
ইষ্ট অর্থাৎ এমেজন রেইন ফরেস্টর নাম নিশ্চয় শুনেছে আপনাদের, যে কত আছে ব্রাজিলত আছে, কিন্তু আমার অসমৰ দিহিং পাটকাইক কোৱা হৈছে এমেজন অফ দ্য ইষ্ট। এই পইণ্টটো মনত ৰাখিব, পৰীক্ষাৰ বাবে ইম্পৰ্টেণ্ট হয়। আৰু এই নেশ্যনেল পাৰ্কখনক দিহিং পাটকাই ইলিফেণ্ট ৰিজাৰ্ভ বুলিও কোৱা হয়, কাৰণ ইয়াতে বহুত বেছি পৰিমাণে হাতী আছে। ঠিক আছে, কিন্তু এই দিহিং পাটকাইত আৰু কি কি ফৌনা বা প্ৰাণী পোৱা যায়? মেইনলি ইয়াতে পোৱা যায় হাতী আৰু লগতে 47 মেমেল স্পেচিছ অৰ্থাৎ 47টা প্ৰজাতি আছে স্তন্যপায়ী প্ৰাণীৰ, 47 ৰেপ্টাইল স্পেচিছ অৰ্থাৎ 47টা সৰীসৃপ প্ৰজাতি আছে আৰু 310 বাটাৰফ্লাই স্পেচিছ মানে প্ৰায় 310টা পখিলাৰ প্ৰজাতি আছে। আৰু ইয়াতে পোৱা মোষ্ট কমন মেমেলছ কেইটা হ'ল বেংগল টাইগাৰ, ছান বিয়াৰ, এছিয়ান গল্ডেন কেট, হিমালয়ান ব্ল্যাক বিয়ার, হুলক গিবন আদি প্রজাতি পোৱা যায়। আৰু ইয়াৰ লগতে বহুত বেলেগ বেলেগ প্রজাতিও আছে, কিন্তু মেইনলি আপোনালোকে এইকেইটা মনত ৰাখিলে হৈ যাব। বিভিন্ন ফনাৰ লগতে ইয়াতে বহুত ফ্লোরা অর্থাৎ উদ্ভিদও পোৱা যায়, যেনে স্পেসিস অফ অর্কিডস, ফার্নস, ওয়াইল্ড বেনানা আদি, আৰু বিভিন্ন গছ গছনি যেনে হলং, মেকাই, নাহৰ, হলক, ঔটেঙা অর্থাৎ ইলিফেণ্ট এপেল আদি। এতিয়ালৈকে যিকেইটা নাম ক'লো মই, সেইবিলাক আপোনালোকে ভালদৰে নোট ডাউন কৰি মুখস্থ কৰি ল'ব বা যেনেকৈ মনত ৰাখি আপোনালোকে ৰাখিব, কাৰণ ইয়াৰে এটা দুটা অপশ্যন বেলেগকৈ দিও এম চি কিউ আহিব পাৰে, যদি পাহৰি যায় আপোনালোকে তেন্তে আপোনালোকৰ উত্তৰটো ৰং হৈ যাব। এইখিনিবোৰ আমি গম পালোঁ। ইয়াৰ লগতে আৰু কেইটামান ইম্পৰ্টেণ্ট কথা জানি লওক, যে আমাৰ ভাৰতত টোটেল লেণ্ডৰ বা টোটেল এৰিয়াৰ 1.23% এৰিয়া নেশ্যনেল পাৰ্কেৰে কাভাৰ হৈ আছে, অৰ্থাৎ 1.23% এৰিয়া নেশ্যনেল পাৰ্কে ঘেৰি ৰাখিছে। ঠিক আছে, তেন্তে নেশ্যনেল পাৰ্কৰ কথা বাৰু আমি গম পালোঁ, কিন্তু ৱাইল্ড লাইফ চেংচুৱেৰীৰ কথা যদি আমি নাজানো তেন্তে সেইবোৰেতো আমাক বেয়া পাব ন? সেইকাৰণে জানি লওঁ আহক যে ইণ্ডিয়াৰ টোটেল এৰিয়াৰ 3.64% এৰিয়া ৱাইল্ড লাইফ চেংচুৱেৰীৰ দ্বাৰা কাভাৰ হৈ আছে আৰু 5.02% এৰিয়া কাভাৰ হৈ আছে প্ৰটেক্টেড এৰিয়াৰ দ্বাৰা। তেন্তে কি গম পালোঁ আমি, 1.02% এৰিয়া নেশ্যনেল পাৰ্ক, 3.64% এৰিয়া ৱাইল্ড লাইফ চেংচুৱেৰী, 5.02% এৰিয়া প্ৰটেক্টেড এৰিয়াছ। ঠিক আছে, তেন্তে ভিডিঅ'টোৰ শেষত এটা কথা কওঁ, যে আজি আমি যিখিনি আলোচনা কৰিলোঁ দিহিং পাটকাইৰ বিষয়ে, আশা কৰোঁ এইখিনিৰ পৰা আপোনালোকে দিহিং পাটকাইৰ সম্পূৰ্ণ তথ্য জানিবলৈ সক্ষম হৈছে। আৰু যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি দিব।